অসমৰ আখাৰীৰ শিক্ষানুষ্ঠান নগাঁৱৰ আনন্দৰাম ঢেকিয়াল ফুকন মহাবিদ্যালয়ত আজি এটি শহীদ বেদী উন্মোচন কৰে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। শহীদ বেদী উন্মোচন কৰি দিয়া ভাষণত মন্ত্ৰী মহন্তই কয় যে ঐতিহাসিক অসম আন্দোলনৰ পটভূমিতেই অসম চুক্তি হৈছিল। অসম আন্দোলনৰ শ্বহীদসকলৰ ত্যাগৰ বিনিময়ত সম্পাদিত অসম চুক্তি ৰূপায়ণৰ বাবে চৰকাৰে ব্যৱস্থা লৈছে। যিসকল পুণ্যাত্মাই উত্তৰ পুৰুষৰ কাৰণে তেখেতসকলৰ বৰ্তমানক উৎসৰ্গা কৰিলে, সেইসকল পুণ্যাত্মা বীৰ শ্বহীদৰ প্ৰতি পোনপ্ৰথমে আমি সশ্ৰদ্ধ প্ৰণিপাত জনাইছোঁ। যিসকলৰ বাবে অসমৰ অস্তিত্ব ৰক্ষা আন্দোলনে তেখেতসকলৰ ত্যাগৰ বাবে এটা পৰ্যায় পায়, অসমত এখন চুক্তি স্বাক্ষৰিত হ'ল, য'ত সদৌ অসম ছাত্ৰ সন্থা আৰু অসম গণসংগ্ৰাম পৰিষদৰ উদ্যোগত, আৰু সেই যুঁজ আজিও আমাৰ শেষ হোৱা নাই। এই যুঁজত আমিও আজি অৱতীৰ্ণ হৈয়ে আছোঁ। এই যুঁজখন ৰাজপথৰ পৰা হৈছিল, তাৰপিছত ৰাজ্যৰ চৰকাৰৰ তৰফৰ পৰাও হ'ল, আজিও আমাৰ বৰ্তমান চৰকাৰেও এই যুঁজখনৰ বহুখিনি কাম কৰিবলৈ দায়িত্ব বহন কৰিছে। আৰু আমি ভাবিছোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীৰ নেতৃত্বতে আজি আমি যথেষ্টখিনি সেই সময়ৰ যিখিনি ৰাইজৰ চিন্তা মনোভাৱ ৰাইজৰ দাবী আছিল তাৰ বহু ক্ষেত্ৰত আজিৰ চৰকাৰখনে সিদ্ধান্ত লৈছে। আমি সদৌ অসম ছাত্ৰ সন্থাকো আজি দিনটোত আহ্বান জনাইছোঁ, আজি যাতে আমি একত্ৰিত হৈ আমাৰ অস্তিত্ব ৰক্ষাৰ যুঁজখন আজিও আগুৱাই নিব পাৰোঁ, আৰু আমি সকলোৱে পুনৰবাৰ সেই বীৰ শ্বহীদসকললৈ সশ্ৰদ্ধ প্ৰণিপাত জনাইছোঁ। এইপিনে সংবাদ মাধ্যমৰ আগত মন্ত্ৰীগৰাকীয়ে কয় যে বিগত দুটা বছৰে কোভিডৰ সংক্ৰমণৰ বাবে স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত হৈ পৰিছিল। এতিয়া কিছু পৰিমাণে পৰিৱেশ উন্নত হৈছে, এতিয়া আমি স্বাভাৱিক জীৱন যাত্ৰা আৰু উন্নয়ন অব্যাহত ৰখাৰ প্ৰয়াস কৰিছোঁ। য'ত য'ত কোভিডৰ সংক্ৰমণ হৈছে সেইবোৰ এলেকাত স্বাস্থ্যবিধি অনুসৰি কোভিডক ৰোধ কৰাৰ প্ৰয়াস কৰা হৈছে। 18 বছৰ তলৰ লোকসকলৰ কোভিড ভেকচিন দিয়াৰ কথা সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত মন্ত্ৰীগৰাকীয়ে কয় এই বিষয়টো কেন্দ্ৰীয় চৰকাৰ তথা বিশেষজ্ঞসকলৰ বিবেচনাধীন হৈ আছে। আমি গোটেই কথাটো আপোনালোকে জানে যে যোৱা দুটা বছৰ শিক্ষাৰ গোটেই ব্যৱস্থাটো ব্যাহত হৈ পৰিছিল, আৰু যদিও অনলাইন হৈছিল আমাৰ বহু ঠাইত গ্ৰাম্যাঞ্চলত তাৰ প্ৰভাৱ যথেষ্ট কম আছিল। এতিয়া আমি সমান্তৰালভাৱে আমি কোভিডৰ লগত যুঁজ আৰু আমাৰ স্বাভাৱিক জীৱন যাত্ৰা দুয়োটা অব্যাহত ৰাখিবলৈ বিচাৰিছোঁ, আৰু এই ক্ষেত্ৰত আমি সামূহিক সিদ্ধান্ত ল'বলৈ বিচৰা নাই। য'ত কোভিড সংক্ৰমণ আমি দেখোঁ সেই অঞ্চলসমূহক আমি কণ্টেইনমেণ্টত নি বা অন্য যিবিলাক প্ৰতিৰোধ ব্যৱস্থা সকলোৱে দুই পালি ভেকচিন লৈ তেনেধৰণে আমি আগবাঢ়িবলৈ বিচাৰিছোঁ। নহ'লে দীঘলীয়া দিনত আমাৰ গোটেই স্বাভাৱিক জীৱন যাত্ৰা আৰু উন্নয়ন দুয়োটাই ব্যাহত হ'ব। 18 বছৰৰ তলৰ ব্যৱস্থাটো ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰৰ বিবেচনাত আছে। শহীদ বেদী উন্মোচনৰ পাছতে মহাবিদ্যালয়খনৰ প্ৰেক্ষাগৃহত আয়োজিত এখন সভাতো অংশগ্ৰহণ কৰে মন্ত্ৰীগৰাকীয়ে। এই সভাতে আনন্দৰাম ঢেকিয়াল ফুকন মহাবিদ্যালয়ৰ আলোচনী আনন্দলেখা উন্মোচন কৰে মন্ত্ৰীগৰাকীয়ে। এই অনুষ্ঠানত মন্ত্ৰী কেশৱ মহন্তৰ সৈতে উপস্থিত থাকে বিধায়ক ৰূপক শৰ্মাও। নিউজ ডেস্ক, খবৰ লাইভ।